ও এটো বাৰু কোন, এ কচোন ফটো বাৰু কোন, এটো বাৰু কোন, এ কচোন ফটো বাৰু কোন। এফালে কোন গল চাচোন ঐছা, সৌটো কোন বাৰু চাচোন ঐছা, তিনিজনীকৈ গাভৰু ঘৰতে থাকিলে বাপেকৰ জাননে কি অৱস্থা, তিনিজনীকৈ গাভৰু ঘৰতে থাকিলে বাপেকৰ জাননে কি অৱস্থা। কি ৰীতি জখলা বগাইছ হবলা কচোন মোৰে মহিনা, আবেগত পৰিলে পলাই লৈ নাযাবি পিছতে পাবি গৈ চুটুকা। তিনিজনীকৈ গাভৰু ঘৰতে থাকিলে বাপেকৰ জাননে কি অৱস্থা, এনেকুৱা গাভৰু ঘৰতে থাকিলে বাপেকৰ জাননে কি অৱস্থা। এইটো বাৰু কোন, এ কচোন ফটো বাৰু কোন, এইটো বাৰু কোন, এ কচোন ফটো বাৰু কোন। ঐ কি খাই তুলিছিলি ক, ঐ মানুহজনী কি খাই তুলিছিলি ক, ইহঁতক কি খাই তুলিছিলি ক, ঐ মানুহজনী কি খাই তুলিছিলি ক। তোৰ কথা নুশুনে মোৰো কথা নুশুনে, তোৰ কথা নুশুনে মোৰো কথা নুশুনে, কেনেকৈ বুজাও ক, কি খাই তুলিছিলি ক, ঐ মানুহজনী কি খাই তুলিছিলি ক, ইহঁতক কি খাই তুলিছিলি ক, ঐ মানুহজনী কি খাই তুলিছিলি ক। কাঘলা তই ক, ঐ শুনামোৱা কাঘলা তই ক, ঐ কাঘলা তই ক, ঐ শুনামোৱা কাঘলা তই ক। লক্ষীমপুৰ লোৱানেহে নাই পোৱালোৱানেহে, লক্ষীমপুৰ লোৱানেহে নাই পোৱালোৱানে, চিধা চিধিকৈ ক, কাঘলা তই ক, ঐ শুনামোৱা কাঘলা তই ক, ঐ কাঘৰ শুনাকণ ক, ঐ শুনামোৱা কাঘলা তই ক। বিধতে কপালত লিখিলে কিছা পনাৰে কাৰোবালৈ গ'লেও যা, এনেকুৱা ছোৱালী ঘৰতে থাকিলে বাপেকৰ জাননে কি অৱস্থা, তিনিজনীকৈ গাভৰু ঘৰতে থাকিলে বাপেকৰ জাননে কি অৱস্থা, তিনিজনীকৈ গাভৰু ঘৰতে থাকিলে বাপেকৰ জাননে কি অৱস্থা ঔ।